নমস্কাৰ, মই বৰপেটা জিলাৰ সমূহ শিক্ষক শিক্ষয়িত্ৰী তথা বিদ্যালয়ৰ লগত জড়িত সমূহ উপাসাংক্ষিক। মই ৰাতুল কুমাৰ দাস, জিলা প্ৰাথমিক শিক্ষা বিষয়া তথা বৰপেটা জিলাৰ বিদ্যালয়সমূহ পৰিদৰ্শকৰ ফালৰ পৰা আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, ধন্যবাদ জনাইছোঁ। আপোনালোক সকলোৱে অৱগত যে অহাকালি 1 এপ্ৰিল 2023ৰ পৰা নতুন শিক্ষাবৰ্ষ আৰম্ভ হ'ব আৰু এই নতুন শিক্ষাবৰ্ষ হিচাপে অহাকালিৰ দিনটো আমাৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ। এই শিক্ষাবৰ্ষৰ লগত আমাৰ উৎসৱ বিদ্যাৰম্ভৰ যিখিনি কাৰ্যসূচী আপোনালোকে ইতিমধ্যে কৰি আছে বা অনাগত দিনত কৰিব, খুব সুন্দৰভাৱে আপোনালোকে কৰক। বিশেষকৈ প্ৰথম এপ্ৰিলৰ পৰা 9 এপ্ৰিললৈকে অসম চৰকাৰে প্ৰস্তুতিৰ দিন হিচাপে ইতিমধ্যে ঘোষণা কৰিছে। সেইকাৰণে সমূহ শিক্ষক শিক্ষয়িত্ৰীক মোৰ ফালৰ পৰা বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ যে আপোনালোকে সুন্দৰভাৱে গোটেই প্ৰস্তুতি দিন হিচাপে আপোনালোকে 1 তাৰিখৰ পৰা 9 তাৰিখলৈকে আপোনালোকে গোটেই নিজৰ নিজৰ স্কুলসমূহত ছাত্ৰ ছাত্ৰীৰ যি ধৰণৰ তেওঁলোকক প্ৰতি উৎসাহ জগাই তেওঁলোকক স্কুলসমূহলৈকে অনাৰ ব্যৱস্থা কৰক। 10 তাৰিখৰ পৰা আমি মূল ক্লাছসমূহ আৰম্ভ হ'ব আৰু সকলো শিক্ষক শিক্ষয়িত্ৰীক মই আহ্বান জনাইছোঁ 10 তাৰিখৰ পৰা আপোনালোকে মূল ক্লাছ আপোনালোকে কৰক। তাৰপিছত ক্লাছ 1ৰ ক্ষেত্ৰত প্ৰথম 3 মাহ মনত ৰাখিব, ক্লাছ 1ৰ ক্ষেত্ৰত প্ৰথম 3 মাহ বিদ্যা প্ৰৱেশ কাৰ্যসূচী। ক্লাছ 2 আৰু ক্লাছ 3ৰ ক্ষেত্ৰত অৰ্থাৎ দ্বিতীয় আৰু তৃতীয় মানৰ ক্ষেত্ৰত সংযোগী সম্ভাৰ কাৰ্যসূচী ইতিমধ্যে ঘোষণা কৰা হৈছে। NEP 2020ৰ যি শিক্ষণৰ ভেটি মজবুত কৰিবলৈ ইতিমধ্যে FLN নিপুণ অসম অৰ্থাৎ নিপুণ ভাৰত যি কাৰ্যসূচী ভাৰত চৰকাৰে যোৱা 5 জুলাই 2021ৰ পৰা গোটেই ভাৰতবৰ্ষত প্ৰযোজ্য কৰিছে। অসমতো ইয়াৰ সুন্দৰভাৱে কাম চলি আছে আৰু অসম চৰকাৰে ইতিমধ্যে এটা সিদ্ধান্ত গ্ৰহণ কৰি নিপুণ অসম এক অনুষ্ঠানৰ কাৰ্যসূচী গ্ৰহণ কৰিছে, যিটো নিপুণ অসম যোৱা 16 নৱেম্বৰ 2021ৰ পৰা এতিয়ালৈকে সুন্দৰভাৱে চলি আছে। আপোনালোক সকলোৱে ইতিমধ্যে জ্ঞাত বা আপোনালোকে গোটেই প্ৰক্ৰিয়াটোৰ মাধ্যমেৰে আহিছে। আমি ইতিমধ্যে বৰপেটা জিলাত নিপুণ অসমৰ FLNৰ ট্ৰেইনিং আপোনালোকে ইতিমধ্যে কৰিছে আৰু মই আশা কৰিম যাতে অহাকালিৰ পৰা আপোনালোকে নিপুণ অসমৰ যি ধৰণৰ আপোনালোকে প্ৰশিক্ষণত যি ধৰণৰ প্ৰশিক্ষণ লৈছে তাক সঁচা বাস্তৱিক ক্ষেত্ৰত আপোনালোকে যাতে স্কুলসমূহত তাক সঠিক ৰূপত প্ৰয়োগ কৰিব পাৰে। আৰু বিশেষকৈ এইটো এটা আমাৰ কাৰণে অত্যন্ত ডাঙৰ চেলেঞ্জ। আপোনালোকে সকলোৱে জানে যে আমি যোৱা কিছু বছৰ গুণোৎসৱত আমি এইটো কথা আমি দেখিবলৈ পাইছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বিশেষকৈ প্ৰথম দ্বিতীয় তৃতীয় ষ্টেণ্ডাৰ্ডৰ ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ যে ভাষাৰ ক্ষেত্ৰত বা তেওঁলোকৰ সাংখ্যিক জ্ঞানৰ ক্ষেত্ৰত তেওঁলোক যথেষ্ট পিছপৰা। আৰু সেইকাৰণে অসম চৰকাৰৰ এই নিপুণ অসম অভিযানৰ যোগেৰে আমি এই কথাটো বিচাৰিছোঁ যে তৃতীয় মানৰ ভিতৰত আমাৰ ছাত্ৰ ছাত্ৰীসকলে ভাষাৰ তেওঁলোকৰ যি বেছিক কথাখিনি আৰু সাংখ্যিক জ্ঞানৰ যি বেছিক নলেজ সেইখিনি সুন্দৰভাৱে আপোনালোকৰ যোগেৰে সুন্দৰভাৱে লাভ কৰিব বুলি মই আশা কৰিছোঁ। আৰু এই ক্ষেত্ৰত আপোনালোকে এটা সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিব বুলি শিক্ষক সমাজক মোৰ ফালৰ পৰা অত্যন্ত অনুৰোধ মানে গুৰুত্বপূৰ্ণভাৱে অনুৰোধ জনাইছোঁ, কিয়নো যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে এটা সঠিক বাট যদি আপোনালোকে দেখুৱাব বিচাৰে, তেওঁলোকৰ যদি এটা সুন্দৰ ফাউণ্ডেশ্যন এটা গঢ়িব বিচাৰে, নিশ্চিতভাৱে নিপুণ অসমৰ যি ইতিমধ্যে আপোনালোকে যিখিনি প্ৰশিক্ষণ ল'লে সেই প্ৰশিক্ষণখিনি TLM আপোনালোকে সুন্দৰভাৱে স্কুলত উপলব্ধ কৰক, তাৰ কাৰণে মই আপোনালোকক আন্তৰিকতাৰে অনুৰোধ জনাইছোঁ। আৰু তাৰোপৰি টাৰ্গেট আছে 2026-27 বৰ্ষত ক্লাছ 3ৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে বুনিয়াদী সাক্ষৰতা আৰু সাংখ্যিকতাৰ জ্ঞান পাবই লাগিব। অৰ্থাৎ 2026-27ৰ ভিতৰত অসম চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছে, টাৰ্গেট লৈছে যে সকলো ছাত্ৰ ছাত্ৰী যাতে সাক্ষৰতা আৰু সাংখ্যিক জ্ঞানৰ যি তেওঁলোকৰ বেছিক যিটো নলেজ সেইটো যাতে আহে উপলব্ধ হয়। আৰু বিশেষভাৱে আমি এই বৰ্ষত বৰপেটা জিলা প্ৰাথমিক শিক্ষা বিষয়া হিচাপে আপোনালোকক অনুৰোধ জনাইছোঁ বা আমি এটা গুৰুত্ব দিছোঁ যাতে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে প্ৰথম মানৰ পৰা অৰ্থাৎ ক্লাছ 1ৰ পৰা তেওঁলোকৰ যি সাংখ্যিক জ্ঞান আৰু ভাষাৰ ক্ষেত্ৰত যি জ্ঞান নিপুণ অসমৰ যোগেৰে আমি তাক সুন্দৰভাৱে লৈ যাম। আৰু মই আশা কৰোঁ এইখিনি কাম আমাৰ অত্যন্ত এজন শিক্ষক শিক্ষয়িত্ৰী হিচাপে অত্যন্ত জৰুৰী কাম আৰু এটা মহান কাম, মহৎ কৰ্ম, যাতে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীক এটা সুন্দৰ ফাউণ্ডেশ্যন আমি দিবলৈ চেষ্টা কৰিম। আৰু মোৰ বিশ্বাস আছে, মোৰ অনুৰোধো আছে, মোৰ এই বিশ্বাসক নিশ্চিতভাৱে আপোনালোকে এটা সুন্দৰ পৰ্যায়লৈকে লৈ যাব আৰু বৰপেটা জিলাৰ
যি শিক্ষাৰ যি গুণগত মান সেইটো আমি এটা নতুন দিশত 2023 বৰ্ষৰ পৰাই আমি এটা ভাল ধৰণে আমি আগবঢ়াব পাৰিম। আপোনালোকৰ সকলোৰে সহায় সহযোগিতা আৰু সদিচ্ছা কামনা কৰিছোঁ আৰু সৰ্বশেষত সকলোকে শ্ৰদ্ধা জনাই আমাৰ শিক্ষক সমাজক মোৰ ফালৰ পৰা সেৱা জনাই মোৰ এই আহ্বান আপোনালোকে অন্তৰকৰণেৰে বিশ্বাস মানে ল'ব বুলি মই আশা কৰি এইখিনি মোৰ ক'বলগীয়া। ধন্যবাদ।